নমস্কার এই মুহূর্ত দিব লৈছো এটা গুরুত্বপূর্ণ খবর কোভিডক লৈ নতুন এসওপি রাজ্যত 15 ফেব্রুয়ারি পৰা হব আনলক আৰু এই ঘোষণা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা 15 ফেব্রুয়ারি পৰা খুলিব সকল রাজ্যৰ সকলো বিদ্যালয় আৰু 100% দৰ্শকৰে চলিব সিনেমা হলসমূহ আৰু সকলো শিক্ষার্থীয়ে লব লাগিব দুয়োটা ভেকচিন কোভিডক লৈ নতুন এসওপি 15 ফেব্রুয়ারি পৰা ৰাজ্যত আনলক এই ঘোষণা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু 15 ফেব্রুয়ারি পৰা নাথাকিব কোভিডৰ এসওপি মাস্ক আৰু স্যানিটাইজাৰ বাধ্যতামূলক আৰু 15 ফেব্রুয়ারি পৰা খুলিব বিদ্যালয়সমূহ আৰু সময়মতে অনুষ্ঠিত হ'ব পৰীক্ষা আৰু সকলো শিক্ষার্থীয়ে ল'ব লাগিব ভেকচিন আৰু 100% দৰ্শকৰে চলিব সিনেমা হলসমূহ ৰাজ্যত নতুন এসওপি বহাল থকা সকলো নীতি নিৰ্দেশনা প্ৰত্যাহাৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার আর 15 ফেব্রুয়ারি পৰা ৰাজ্যত নাথাকিব কোনো ধৰণৰ সাধ্য আইন খুলি দিয়া হ'ব বিদ্যালয়সমূহ আৰু 100% দৰ্শকৰ উপস্থিতিৰে খোলা হ'ব প্ৰতিটো চিনেমা হল এই মুহূৰ্তত জনাই আছো এই বিশেষ গুৰুত্বপূৰ্ণ খবৰটো কোভিডক লৈ নতুন এসওপি 15 ফেব্রুয়ারি পৰা ৰাজ্যত আনলক এই কথা ঘোষণা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার 15 ফেব্রুয়ারি পৰা নাথাকিব কোভিডৰ এসওপি খুলিব সকলো বিদ্যালয় আৰু সময়মতে অনুষ্ঠিত হ'ব পৰীক্ষা সকলো শিক্ষার্থীয়ে ল'ব লাগিব ভেকচিন আৰু 100% দৰ্শকৰে চলিব প্ৰতিটো চিনেমা হল আৰু বাহাল থকা সকলো নীতি প্ৰত্যাহাৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার আৰু 15 ফেব্রুয়ারি পৰা ৰাজ্যত নাথাকিব কোনো ধৰণৰ সাধ্য আইন এই কথা ঘোষণা কৰিছে আজিৰ ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় আপোনালোকে ইতিমধ্যে জানে যে আমাৰ ৰাজ্যখনত অহা মাহটো বিশেষকৈ এপ্ৰিল পৰ্যন্ত কেইবাটাও নিৰ্বাচন আমি সন্মুখীন হ'ব লাগিব আৰু সমান্তৰালভাৱে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাও অনুষ্ঠিত হ'ব তাৰ পৰিপ্ৰেক্ষিতত 15 ফেব্ৰুৱাৰীৰ পৰা কোভিড সংক্ৰান্তীয় যিমানবোৰ ৰেষ্ট্ৰিকশ্যন আছিলে সেই গোটেইবোৰ ৰেষ্ট্ৰিকশ্যন আমি প্ৰত্যাহাৰ কৰিবলৈ সিদ্ধান্ত লৈছোঁ ফ্ৰম 15 ফেব্ৰুৱাৰী দেয়াৰ উইল বি ন' কাৰ্ফিউ এণ্ড লাইফ উইল বি নৰ্মেল একচেপ্ট মাস্ক আৰু স্যানিটাইজার এই দুটাক বাদ দি আন যিমানখিনি আমি কোভিডৰ ওপৰত ৰেষ্ট্ৰিকশ্যন আছে গোটেইখিনি আমি 15 ফেব্ৰুৱাৰীৰ পৰা উইথড্ৰ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ চিনেমা হলৰ পৰা মললৈকে গোটেইখিনি উইথড্ৰ হ'ব খালি ইয়াত দুটা পইণ্ট থাকিব সেইটো হ'ল যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰীৰ পৰীক্ষাৰ যিসকল পৰীক্ষাৰ্থী তেওঁলোকে ভেকচিন লৈহে পৰীক্ষা দিব যাব তেনেকুৱা এটা আমাৰ অনুৰোধ থাকিব বা তেনেকুৱা এটা সেৱা বা কাউন্সিলে তেনেকুৱা এটা নিৰ্দেশ দিব মই এই কথাটো আগতীয়াকৈ এইকাৰণে কৈছোঁ যে এতিয়াৰ পৰা ভেকচিন ল'লেহে মেট্ৰিকৰ বা হায়াৰ ছেকেণ্ডেৰীৰ আগত ডাবল ড'জটো সম্পূৰ্ণ হ'ব সেইকাৰণে আমাৰ বৰ্তমান কোভিড সংক্ৰান্তীয় এইটোৱে ৰেষ্ট্ৰিকশ্যন থাকিব যে পৰীক্ষা কেন্দ্ৰত যিসকলে যাব তেওঁলোকে কোভিড 19ৰ ভেকচিন ল'ব আৰু এই ভেকচিনটো অলপ সোনকালে ল'ব লাগে যাতে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষালৈকে দুটা ড'জ সম্পূৰ্ণ হয় এতিয়া কোনোবাই ক'ব ভেকচিন নিদিলে পৰীক্ষা দিব নিদিব নেকি আমি লেট আছ নট ডিছকাছ নিগেটিভ থিংছ যে কোনেও নল'ব বুলি আমি ভাবিব নালাগে আমি ভাবিম যে চবেই ল'ব কিন্তু নললে কি হ'ব সেই কথাটো আমি ডেৰমাহ পিছত দুমাহ পিছত আলোচনা কৰিম মেট্ৰিকৰ 10 দিন আগত আলোচনা কৰিম সেই পইণ্টটোলৈকে এতিয়া আমি
যাব খোজা নাই। দ্বিতীয়তে এইবাৰ আমি এটা সিদ্ধান্ত লৈছোঁ যে কোভিডৰ ওপৰত ৰেষ্ট্ৰিকশ্যন উঠি যাব, 11টা 12টা এটা কোনো ধৰণৰ কাৰ্ফিউ নাথাকিব, কিন্তু কোনোবাই যদি সভা সমিতিত আহে সেইটোত ডাবল ড'জ ভেকচিনেশ্যনত থাকিব লাগিব। চিনেমা হলত যদি কোনোবাই, আমি যিহেতু 100% চিনেমা হল এৰি দিম যে 100% মানুহ চিনেমা চাব পাৰিব, চিনেমা হলত সেইসকল ব্যক্তি আহিব যাৰ 100 ড'জ মানে 2টা ড'জৰ ভেকচিনছ আছে। আৰু কোনোবাই বিয়া বাৰু বোলে গোটেই ৰাতি আমি বিয়া পাতিব খুজিছোঁ, গোটেই ৰাতি বিয়া বাৰু পাতিব পাৰিব, কিন্তু কণ্ডিশ্যন এইটো থাকিব যে তেওঁলোক 2nd ড'জ ভেকচিন হ'ব লাগিব গেষ্টখিনি। গতিকে 2য় ড'জ ভেকচিন সাপেক্ষে আমি সকলোবিলাক ৰেষ্ট্ৰিকশ্যন আমি উইথড্ৰ কৰিব খুজিছোঁ ফ্ৰম 15 ফেব্ৰুৱাৰী। আৰু আপোনালোকক জনাবলৈ পাই মই ভালো পাইছোঁ যে আমাৰ কোভিডৰ পৰিৱেশ যথেষ্ট ভাল। সৰু সজাইটো আমি যি কোভিডৰ আমাৰ হস্পিটেল পাতিছিলোঁ, আজিৰ দিনত তাত এজনো পেচেণ্ট নাই। গুৱাহাটী মেডিকেল কলেজতো পেচেণ্টৰ সংখ্যা কোভিডত বিলো 50। গতিকে মই ভাবোঁ যে 15 ফেব্ৰুৱাৰীলৈকে পৰিৱেশ আৰু ভাল হ'ব আৰু তাৰ লগে লগে আমাৰ সকলো ৰেষ্ট্ৰিকশ্যনখিনি আঁতৰি যাব।